আজির ভিডিওটো মই লৈ আহিলোঁ মেডিকেল টেষ্ট, কাৰণ যি আসাম পুলিচৰ এ বি আৰ ইউ বি কনষ্টেবলৰ ইণ্টাৰভিউবিলাক চলি আছে তাৰে ওপৰত, মানে কেনেকুৱা কেনেকুৱা চিষ্টেম মেডিকেল হয়। কাৰণ মোৰ 29 তাৰিখ ইণ্টাৰভিউ আছিলে, মই অলৰেডি পাছ কৰিছোঁ মেডিকেল টেষ্টটো, কেনেকুৱা চিষ্টেম হয়, কি কি কৰিব লাগে আৰু কি কি চাব সেইটোৰ ওপৰতহে ভিডিঅ'। কাৰণ মই যদি তোমালোকক ক'ব পাৰোঁ তেনেহ'লে তোমালোকৰ লগত উপকাৰ হ'ব। কাৰণ কথা হ'ল কি যে মেডিকেল টেষ্ট আপোনাৰ SSC যেনেকৈ ইণ্ডিয়ান আৰ্মি তাৰ তুলনাত বহুত কম হয়, কাৰণ তাত 100%ৰ ভিতৰত অসম পুলিচৰ আপোনাৰ 40% মেডিকেল টেষ্ট হয়। কাৰণ মই আৰ্মি মেডিকেল কৰিছিলোঁ, বহুত টাফ হয়, SSC কৰিছিলোঁ বহুত টাফ হয়, কিন্তু আসাম পুলিচৰ ইমান টাফ নহয়। নৰ্মেলে ক'লে ভুল নহ'ব, কাৰণ নৰ্মেলে হয় মোৰ জানা, কাৰণ অতি সহজেৰে মেডিকেল, বহুত কম সময় 10-15 মিনিটৰ ভিতৰতে মেডিকেল হৈ যায়। তা এতিয়া মই ভিডিঅ' আৰম্ভ কৰিম, কাৰণ কি কি চাব আৰু আপোনাৰ কি কি যদি শৰীৰৰ ভাল থাকে তেনেহ'লে আপুনি মেডিকেলত ফেইল নকৰে। তাহক ভিডিঅ' এতিয়া আৰম্ভ কৰিম। আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো বজাই দিয়ক। আৰু মোৰ চেনেল অতি সৰু চেনেল হয়, বহুত সৰু, নতুনহে চেনেল এইটো খুলিছোঁ। আৰু চেনেলত যদি কোনো ধৰণৰ বেয়া লাগে তেনেহ'লে আপুনি মোক কমেণ্ট কৰি জনাই দিব পাৰে যাতে এইখিনি ভুল হৈছে, সেইখিনি ভুল হৈছে, আৰু মই পৰৱৰ্তী ভিডিঅ'বিলাক ঠিক কৰিম। এইখিনি আহক এতিয়া আৰম্ভ কৰোঁ। আপোনালোকক ফাৰ্ষ্ট টাইম থিয় কৰাব, থিয় কৰাৰ পিছত আপুনি 3টা চাইছে তাতে, কাৰণ 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ আপোনাৰ কেনেকুৱা চিষ্টেম সেই ভৰি হ'ব লাগে। আপোনাৰ 1 নম্বৰটো যে আছে আপোনাৰ অলপ গেপ আছে মাজত, সেইটো সেই ৰাইট, আৰু 2 নম্বৰ আৰু 3 নম্বৰ সেইটো আপোনাৰ ভুল হয়, কাৰণ আপোনাৰ শুদ্ধ যদি আপোনাৰ পাছ কৰিব লাগে তেনেহ'লে আপোনাৰ 1 নম্বৰটো হ'ব লাগিব। তাৰপিছত আপোনাৰ চাব ভৰিৰ তলফালে, ভৰিৰ তলফালে আপোনাৰ 3টা অপশ্যন আছে। ইয়াত আপোনাক ফটো মই চেম্পুল দেখাবৰ কাৰণেহে ফটোটো মই তাতে শ্ব' কৰিছোঁ। ইয়াত আছে 1 নম্বৰ 2 নম্বৰ আৰু 3 নম্বৰ, অৰ্থাৎ যে আপোনাৰ 1 নম্বৰ যে আছে নৰ্মেল সেইটোৱে হ'ব লাগে। সেইটো কেনেকৈ চিষ্টেমত চায়, এনে তলফালে নাচায়। আপোনাৰ এটা ডবাত বালি আছে, কাৰণ ভেজা বালি আছে, ভেজা বালিৰ ওপৰত উঠিব লাগে। আপোনাৰ তলত পানী হয় তেতিয়া আপুনি পকাত আপোনাক খোজকাঢ়িব দিয়ে, যেতিয়া আপুনি খোজকাঢ়িব তেতিয়া আপোনাৰ ভৰিখনত চাপা চিষ্টেম দাগি হ'ব, তলফালে আপুনি চালে গম পাব। তেতিয়া আপোনাৰ নাম্বাৰ 1 যে আছে তেনেকুৱা চিষ্টেম হ'ব লাগিব। যদি তেনেকুৱা চিষ্টেম হয় তেনেহ'লে আপুনি ভাবিব মই পাছ কৰিছোঁ। তাৰপিছত আপোনাৰ আৰু 2 নম্বৰ আৰু 3 নম্বৰ চিষ্টেম যদি আহে তেনেকুৱা হ'লে আপুনি ফেইল হ'ব আৰু ডিছকোৱালিফাই কৰি দিব। আৰু তাৰপিছত কি চাব, তাৰ আৰু আহি আছোঁ, কি চাব আৰু তাৰপিছত আপোনাৰ চাব চকু মণিটো যে আছে, কাৰণ যিবিলাক SSC আৰু আৰ্মি মেডিকেল কৰিছে সেইবিলাকতো গমেই পাইছে কেনেকুৱা চিষ্টেম কৰিব লাগে। যিবিলাক নতুন কেণ্ডিডেট হয় তাৰ কাৰণেহে এইটো, মানে নতুনবিলাক নাজানে। কাৰণ আপোনাৰ এটা ডক্টৰ আপোনাৰ কলম হওক বা এটা লাঠি হওক তাতে আপোনাৰ চকুৰ আগফাল দি মানে লৰাচৰা কৰিব, আপোনাক ক'ব যে আপুনি মূৰ নৰালৈকে, কাৰণ মূৰটো আপোনাৰ চিধা কৰি ৰাখিব লাগিব, আৰু আপুনি চকুৰ মণিটো যে আছে সেইটোহে আপোনাৰ লৰাচৰা কৰিব লাগিব। কাৰণ সেই আগফালে ওপৰফালে ল'ব আপোনাৰ মণিটো, ওপৰফালে ল'ব লাগিব, সেই তলফালে ল'ব, তলফালে ল'ব লাগিব, সেই ছাইডত লেফ্ট ল'ব, ৰাইট ল'ব, এনেকুৱা চিষ্টেমতহে তাৰ লগে লগে মানে তোমাৰ মণিটো লৰাচৰা কৰিব লাগিব। আৰু যদি তুমি লৰাচৰা কৰিব নোৱাৰা তেনেহ'লে তোমাক ডিছকোৱালিফাই কৰিব, বা তুমি ঘৰতে এইটো অভ্যাস কৰি লওক, অতি সহজ বস্তু হয়, কৰি ল'ব পাৰে। তাৰপিছত আপোনাক ধৰিব এনেকুৱা চিষ্টেম, আপোনাৰ তাতে লেখা আহিব 1, 2 বা 2, 3, তাৰপিছত আপোনাৰ মানে 100ৰ পৰা 100 লৈকে আৰু থাকিব। আপুনিতো গমেই পাইছে এইবিলাক চাই কিনে, গমেই পায় বেছিভাগ মানুহে জানে এইটো, মানে চিকমিকেই থাকিব, তাতে ক'ব লাগিব বা 1, 2 বা 2, 3 এনেকুৱা চিষ্টেম। তাৰপিছত এটা বেকা বেকা আছে, বেকাৰ ওপৰত দি আপোনাৰ আঙুলি ল'ব লাগিব। তাৰপিছত আপোনাৰ এইটো পাছ কৰিলে তাৰপিছত আৰু বেলেগ এটা আহিব। তাৰপিছত আপোনাৰ ভৰিৰ পিছফালে চাব, আপোনাক ঘূৰিবলৈ দিব যে তুমি ঘূৰা, ঘূৰাৰ পিছত তোমাৰ সেই মাংসবিলাক চাব, তাতে তোমাৰ ৰগবিলাক যে আছে তেনেকুৱা চিষ্টেম যদি ইয়াত আছে তোমাৰ 1 নম্বৰ 1 নম্বৰ চিষ্টেম যদি হয় তোমাক ডিছকোৱালিফাই কৰি দিব, কাৰণ এইটো মেডিকেল টেষ্ট, কোৱালিফাই নহয়। আৰু যদি তোমাৰ 2 নম্বৰ আছে তেনেকুৱা চিষ্টেম যদি হয় তুমি কোৱালিফাই হ'বা। আৰু তুমি নিজে চাবা কেনেকুৱা চিষ্টেম তোমাৰ ভৰি হয়, যদি তোমাৰ 1 নম্বৰ হয় তেনেহ'লে গম পাব যে মই ফেইল কৰিম, আৰু যদি তোমাৰ 2 নম্বৰ হয় তেনেহ'লে তোমাৰ চিন্তা কৰিব নালাগে, তুমি এনে পাছ কৰিবা। আৰু যদি তোমাৰ সেইটো মানে 1 নম্বৰ চিষ্টেমে হয় তেনেহ'লে তুমি ডক্টৰৰ পৰামৰ্শ লোৱা আৰু পিছৰ আপোনাৰ অহা দিনলৈকে অপেক্ষা কৰক যাতে তোমাৰ ভাল হয় মেডিকেলত, যাতে প্ৰব্লেম নহয়।
তার পিছত চকু চাব 6x6 অর্থাৎ এ বি সি ডি এইবিলাকে থাকিব, তাতে অলপ দূরত লগত থাকিব 15 ফুট মান বা 12 ফুট মান, ইয়াতকৈ বেশি দূর নহয়, 12-15 ইয়ার ভিতরতে হব। তা লগাই দিব, লগাই দেওয়ার পিছত তোমাক হুতিব যে এইটো লাইন কোয়া এইটো লাইন কোয়া, তুমি তাতে ভালদরে চাবা, চাই কিনে কই দিবা, তাতে স্পষ্ট চাব পারা, কোনো কথা নাই, কব দিব পারিবা, কলে তুমি কোয়ালিফাই পাবা, যদি কব নোৱাৰা তেনেহলে তোমাক ডিসকোয়ালিফাই করে দিব। তারপর আপনার সবাতকৈ লাস্টত চেক হব ডায়াবেটিস, আপনার যে আপনার সুগার বলে কয় সেইটাই টেস্ট হব লাস্ট, কারণ আপনার অল্প ব্লাড লব, আপনি যে সিস্টেমও চাইছে সেম তেনেকাই হয়, এটা মানে পিন সিস্টেম আছে, আপনার আঙুলে সব লগাই দেখে নেব, টেস্ট ওলাব, টেস্ট ওলার পিছত আপনার টেস্ট করব, এই যেগুলো আগতে মেডিকেল করেছিলে বা কোনোবা সিস্টেমও চাইছিল শিকাব পারব, যেগুলো চাব পড়া নাই বা ফার্স্টতে পুলিশের এপ্লিকেশন করেছে বা নতুন বিলাকৰ কাৰণে কৈছো, তার কারণে সে বেশি মানে কনফিউজ, সি নাজানে, অল্প ভয় ভয় লাগি থাকে কি হব কি নহয়, কি গলে হব। তারপর আপনার ডায়াবেটিস চেক করার পিছতে আপনার রেজাল্ট দিয়ে দিব, আপনি কোয়ালিফাই কি নট কোয়ালিফাই, তাতে আপনার 3টা ডাক্তার থাকিব, এই ডক্টর গেটে আপনার কই দিব যে পাস করেছে, পাস করা যদি আপনি পাস করেছে তাহলে তারপর আপনার ডকুমেন্ট ভেরিফাই হয়ে যাব। ভিতরত মানে রেকর্ডিং করবলে নিদিয়ে, যদি রেকর্ডিং করব দিলে হেতেন তেনহলে মানে তাতে ভিতরত সময় কিন্তু রেকর্ডিং করব পারলে হেতেন, কারণ নট এলট, মানে এজন ক্যান্ডিডেট আসলো, ক্যান্ডিডেট হওয়ার কারণে হে মানে গম পাইছো কি কি চেক হয়, তার উপর হে মানে ভিডিওটা, মানে যদি ভাল লাগে ভিডিওটা লাইক করব আর সাবস্ক্রাইব করার নেই যদি সাবস্ক্রাইব করে দাও।